দুলিয়াজনা চাঞ্চলকৰ কিশোৰী অপহৰণৰ কাণ্ডত টিউচনলৈ যোৱাৰ সময়ত কিশোৰীগৰাকীক অপহৰণ 31 ডিচেম্বৰ সন্ধিয়া অপহৰণ জলিয়া গৰালাক জাহিদুল আলী নামৰ এজনৰ বিৰুদ্ধে অপহৰণৰ অভিযোগ মেৰাপাতিত শিশু প্ৰহাৰ কৰা লক্ষ্মী সাহা গ্ৰেপ্তাৰ আৰক্ষীৰ সামান্য কথাতে এডাল কাঠেৰে প্ৰহাৰ কৰিছিল শিশুক ছচিয়েল মিডিয়াত মাৰপিটৰ ভয়াৱহ দৃশ্য ভাইৰেলৰ পিছতে সৃষ্টি হৈছিল তীব্ৰ চাঞ্চল্য জনতা ভৱনত অনুষ্ঠিত কেবিনেট বৈঠক নতুন বছৰৰ ৰাজ্য চৰকাৰ আজি প্ৰথমখন কেবিনেট বৈঠকৰ পিছতে ঘোষণা কৰিব অসম গৌৰৱ অসম সৌৰভ আৰু অসম বৈভৱ বঁটা ত্ৰিপুৰাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱৰ গাঁৱত চি পি আই এমৰ সমৰ্থকৰ উদ্ভণ্ডালি বিপ্লৱ কুমাৰ দেৱৰ ঘৰলৈ অহা পুৰোহিতক আক্ৰমণ দোকান ঘৰ জ্বলাই দিয়াৰ লগতে পুৰোহিতৰ বাহন ভাঙি লণ্ডভণ্ড ঘটনাস্থলীত আৰক্ষী প্ৰশাসনৰ লোক উপস্থিত হৈ তদন্ত অব্যাহত বিলাসিপাৰাত মছজিদৰ পৰিচালনা সমিতিৰ নিৰ্বাচনক কেন্দ্ৰ কৰি দুই ফৌজৰ প্ৰচণ্ড মাৰপিট দুই ফৌজৰ সংঘৰ্ষত এজন নিহত আহত বহুজনক হস্পিটেলত ভৰ্তি সংঘাতৰ পিছতে মৃতদেহলৈ একাংশৰ পথ অৱৰোধ News headlines আগবঢ়াইছে বিমল কক ভাষা কেশৰী আছে মিডিয়া 18 দিল্লীৰ হিট এণ্ড ৰাণ্ডৰ কাণ্ডৰ মাজতেই এতিয়া চাঞ্চল্যমাৰ নৌজাতে আন এক চাঞ্চলকৰ হত্যাকাণ্ড আহিছে পোহৰলৈ দিল্লীৰ আদৰ্শ নগৰৰ যুৱতীক চুৰিৰে উপজুপৰি আক্ৰমণ বন্ধুৰ বন্ধুত্ব ভংগ কৰাৰ বাবে যুৱতীগৰাকীক কৰা হৈছে নৃশংস হত্যা আদৰ্শ নগৰৰ মছজিদ পাৰ্কত এই ঘটনা সংঘটিত হৈছে এই ঘটনা সংঘটিত কৰিয়েই আম্বালালৈ পলায়ন কৰিছে হত্যাকাৰী বন্ধুৱে আৰক্ষীৰ জালত পৰিছে ঘাতক বন্ধু সুখবিন্দৰ সিং পুনৰ জনাইছো দিল্লীৰ হিট এণ্ড ৰাণৰ চাঞ্চল্যমাৰ নৌজাতে আন এক চাঞ্চল্যকৰ হত্যাকাণ্ড দিল্লীৰ আদৰ্শ নগৰত সংঘটিত হৈছে য'ত যুৱতীক চুৰিৰে উপজুপৰি আক্ৰমণ কৰিছে বন্ধুৱে বন্ধুত্ব ভংগ কৰাৰ বাবে এই যুৱতীগৰাকীক কৰা হৈছে নৃশংসভাৱে হত্যা আদৰ্শ নগৰৰ মাজলিচ পাৰ্কত সংঘটিত হ'ল এই শিহৰণকাৰী ঘটনা সংঘটিত কৰিয়েই আম্বালালৈ পলায়ন কৰিছে হত্যাকাৰী বন্ধুৱে আৰক্ষীৰ জালত পৰিছে ঘাতক বন্ধু সুখবিন্দৰ সিং দিল্লীত এই শিহৰণকাৰী এক চাঞ্চল্যকৰ কাণ্ড সংঘটিত হৈছে য'ত এনেদৰে এগৰাকী যুৱতীক চুৰিৰে উপজুপৰি আক্ৰমণ কৰি হত্যা কৰিছে ফলে কৰিমগঞ্জৰ বনভোজস্থলী দুটাকৈ গোটৰ মাজত প্ৰচণ্ড মাৰপিটৰ দৃশ্য ভাইৰেল হৈ পৰিছে ছচিয়েল মিডিয়াত হৰ্ণবিলত পিকনিক খাবলৈ গৈ তুমুল সংঘৰ্ষত লিপ্ত হোৱা দুটাকৈ বনভোজৰ দল দুয়োটা দলৰ সদস্যসকলৰ মাজত মাৰপিট বগৰা বগৰীৰ পিছতে স্থানীয় ৰাইজে পৰিস্থিতি শান্ত কৰাৰ চেষ্টা কৰে ৰাজ্য প্ৰশাসনৰ কাৰা নিৰ্দেশনাৰ পিছতো সুৰামত্ব হৈ বহু বনভোজস্থলীত এতিয়াও সংঘটিত হৈ আহিছে অপ্ৰীতিকৰ পৰিস্থিতি তাৰে যেন প্ৰতিফলন কৰিমগঞ্জৰ বনভোজস্থলীত হোৱা এই সংঘৰ্ষ পুৰণি বছৰটোক বিদায় দি নতুন বছৰটোক আদৰণি জনোৱাৰ সময়তে বাহন চালনা আৰু পৰিৱেশ সুস্থ কৰি ৰখাত বহু পদক্ষেপ লৈও সফল হোৱা নাই ৰাজ্য চৰকাৰ ডিচেম্বৰৰ পৰা জানুৱাৰী মাহত সমগ্ৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত পিকনিকৰ নামত যান বাহন দুৰ্ঘটনা আৰু নিজৰ মাজতে কাজিয়াৰ দৃশ্য এতিয়া সামাজিক মাধ্যমত পোহৰলৈ আহিছে পিকনিকলৈ মুখ্যমন্ত্ৰীৰ কঠোৰ পদক্ষেপ হাতেৰে লোৱাৰ পিছত বন্ধ হোৱা নাই অপ্ৰীতিকৰ ঘটনা কৰিমগঞ্জৰ সন্দবিলত এনেধৰণে পিকনিকত লৈ দুটা গোটৰ মাজত কাজিয়াৰ সূত্ৰপাত হৈছে তুমুল কাজিয়াৰ সৃষ্টি হৈছে অৱশেষত স্থানীয় নাগৰিকে পৰিস্থিতি চম্ভালিবলৈ খেলপথাৰলৈ নামিবলগীয়া হৈছিল এই ভাইৰেল দৃশ্যত মাৰপিট কৰি থকা পিকনিক পাৰ্টিৰ নাম অৱশ্যে এতিয়াও জানিব পৰা হোৱা নাই দুটাকৈ ফৌজৰ মাজত এনেদৰে মাৰপিটৰ ঘটনা বনভোজস্থলী দুটা গোটৰ মাজত এই প্ৰচণ্ড মাৰপিট কৰিমগঞ্জৰ সন্দবিলত এনেদৰে বছৰৰ আৰম্ভণিতে দেখিবলৈ পোৱা গৈছে যে কেনেদৰে এটা মাৰপিটৰ ঘটনা সংঘটিত হৈছে দুটাকৈ দল পিকনিক পাৰ্টি এয়া দুটা দল আৰু কোনো কথাক লৈ দুটা দলৰ মাজত তৰ্কাতৰ্কীয়া তাৰপিছতে মাৰপিটৰ ঘটনা বন ভোজ খাবলৈ গৈ এনেদৰে মাৰপিট প্ৰচণ্ড মাৰপিটত লিপ্ত হৈছে দুটাকৈ ফৈদ য'ত বাৰম্বাৰ প্ৰশাসনে নিৰ্দেশনা জাৰি কৰিছে এনেধৰণৰ কোনো ধৰণৰ যাতে পৰিস্থিতি সৃষ্টি নহয় তাৰ বাবে সুৰাপা নিষিদ্ধ কৰা হৈছে চিগাৰেট নিষিদ্ধ কৰা হৈছে বনভোজস্থলীত যাতে পানীত কোনো লোক নামি কোনো দুৰ্ঘটনা যাতে সংঘটিত নহয় তাৰ বাবে পানী নানামিবলৈ নিৰ্দেশনা জাৰি কৰা হৈছে তাৰ মাজতো কিন্তু এনেধৰণৰ উদ্ভণ্ডালি বা অপ্ৰীতিকৰ পৰিস্থিতি এতিয়া সৃষ্টি হৈছে কৰিমগঞ্জৰ সন্দবিলত
পৰৱৰ্তী সময়ত স্থানীয় ৰাইজ তাত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়। মিডিয়াটোৰ সময় হ'ল আন এটি বিৰতিৰ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে। হলে 700 টকাৰ বাবে ধুবুৰী মসজিদত সংঘটিত হলে মারপিটৰ ঘটনা। 700 টকা জমা কোনে ৰাখিব তাকে লৈ দুটাকৈ ফৈদৰ মাজত সংঘাতৰ সূত্ৰপাত হয়। দুই পক্ষৰ বাকবিতৰ পিছতে পৰিস্থিতি যথেষ্ট ভয়ংকৰ হৈ পৰে। মসজিদ পৰিচালনা কমিটিৰ নিৰ্বাচনত এই টয়ামৰ অনৰ সূত্ৰপাত হয়। বিলাসীপাৰাৰ বাঙালীপাৰাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। বাঙালীপাৰা বাজাৰ কুদ্দুচি মসজিদত সৃষ্টি হল এই পৰিস্থিতিৰ। দুটা ফৈদৰ মাজত সংঘৰ্ষত নিহত হল এজন লোক। মৃত্যুৰ পিছতে পথ অৱৰোধ কৰিলে ক্ষুব্ধ জনতাই। নিৰ্বাচনক লৈ দুটাকৈ ফৈদৰ মাজত হৈছিল প্ৰচণ্ড মাৰপিটৰ ঘটনা। শুকুৰবাৰে দুটাকৈ দলৰ মাজত হৈছিল কাজিয়া। মাৰপিটত গুৰুতৰভাৱে আহত হৈছিল হাৰুণ ৰচিদ নামৰ এজন লোক। চিকিৎসালয়ত হাৰুণ ৰচিদৰ মৃত্যুৰ পিছতে এতিয়া উত্তেজিত হৈ পৰিছে একাংশ লোক। হত্যাকাৰী শাস্তি দিয়াৰ দাবীত হাৰুণ ৰচিদৰ মৃতদেহ লৈ ক্ষুব্ধ ৰাইজে পথ অৱৰোধ কৰা পৰিলক্ষিত হৈছে। এতিয়া উত্তপ্ত হৈ আছে বিলাসীপাৰাৰ পৰিস্থিতি, য'ত এজন লোকৰ মৃত্যু হৈছে আৰু সেই লোকজনৰ মৃতদেহক লৈ ক্ষুব্ধ ৰাইজে পথ অৱৰোধ কৰিছে। কালিৰ দিনটোত জানাজা দিয়াৰ পিছতেই পৰিস্থিতি যথেষ্ট এতিয়া উত্তপ্ত হৈ পৰিছে। নিশাৰ ভাগত আৰক্ষী আছামী বিচাৰি গৈছে, কিন্তু এতিয়ালৈকে আচলতে চাৰিজনৰ বাহিৰে আন লোকক গ্ৰেপ্তাৰ নকৰাৰ সৃষ্টি হৈছে পৰিস্থিতিৰ। 15-20 মিনিট সময় ধৰি এনেধৰণে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় বিলাসীপাৰাৰ মাজমজিয়া। তাৰপিছতো ঘটনাস্থলীত আৰক্ষী বহু পলমকৈ উপস্থিত হোৱাৰ অভিযোগ। এনেদৰে মূৰত আঘাত পাইছে বহুলোকে, 20 জনকৈ লোক আহত হৈছে ঘটনা। দুটা ফৈদৰ সংঘৰ্ষত এজন লোকে প্ৰাণ হেৰুৱাইছে। 700 টকা কোনে থ'ব, জমা থ'ব তাক লৈ দুটাকৈ ফৈদৰ মাজত এই সংঘাতৰ সূত্ৰপাত হয়। আৰু ইতিমধ্যেই আমি জনাইছোঁ যে যিগৰাকী ব্যক্তিৰ মৃত্যু হৈছে তেওঁৰ আজো ককাকে ইতিমধ্যেই এই মাটি দান কৰিছিল মছজিদৰ বাবে। তাৰপিছতেই 700 টকা লৈ দুটাকৈ ফৈদৰ মাজত এনেধৰণৰ সংঘৰ্ষৰ সূত্ৰপাত হয়। মৃত্যুৰ পিছতেই পৰিচালনা সমিতি আৰু আন এটা ফৈদৰ মাজত এই সংঘাতৰ সৃষ্টি হয়। বিলাসীপাৰা থানাৰ অন্তৰ্গত বাঙালীপাৰা অঞ্চলত যি মছজিদ আছে,
এই মসজিদত কমিটি লৈ দুটা ফৈদৰ মাজত কাজিয়া হৈছিলে আৰু সেই কাজিয়াত হাৰুণ আল ৰশিদৰ মৃত্যুবৰণ হৈছে। আহত আনুমানিক প্ৰায় 20 জনমান মানুহ হ'ব আমি জনা মতে দুটা ফৈদৰ আৰু আহত সিহঁতে কোনোবাই হস্পিটেলত চিকিৎসা হৈ আছে, কোনোবাই গুৱাহাটীত আছে, কোনোবাই ধুবুৰীত আছে, কোনোবাই বিলাসীপাৰাত আছে। অৱস্থা আমি শুনা মতে 2-3জন অৱস্থা সংকটজনকে। আৰু বিলাসীপাৰা মসজিদৰ আক্ৰমণৰ ঘটনা 4জনক আটক কৰা হৈছে। বাঙালীপাৰা বাজাৰ কুদ্দুচি মসজিদত মাৰপিটত আহত হৈছিল 20 জনকো লোক। বিলাসীপাৰা থানাত ঘটনা সন্দৰ্ভত দুটাকৈ গোচৰ ৰুজু হৈছে। দুটা ফৰ্ডৰ সংঘৰ্ষত মৃত্যু হৈছিল এজনৰ আৰু ইতিমধ্যে ঘটনা সংক্ৰান্তত 4জনক আৰক্ষী আটক কৰিছে। মধ্যপ্ৰদেশৰ বিজেপি নেতাৰ বিৰুদ্ধে আৰক্ষী প্ৰশাসনৰ কঠোৰ ব্যৱস্থা। মিশ্ৰী চান্দ গুপ্তাৰ হোটেলত প্ৰশাসনৰ হাতোৰা, ডাইনামাইট ব্যৱহাৰ কৰি কেইছেকেণ্ডমানৰ ভিতৰতে ভাঙিলে 4 মহলীয়া হোটেল। মুঠ 60টা ডাইনামাইট ব্যৱহাৰ কৰা হয় উচ্ছেদ অভিযানত। অবৈধভাৱে নিৰ্মাণ কৰিছিল প্ৰকাণ্ড হোটেলখন। উল্লেখ্য যে নিৰ্বাচনৰ সময়ত গাড়ীৰে ঠেটেলিয়াই এজনক হত্যা কৰিছিল মিশ্ৰী চান্দ গুপ্তাই। তাৰ পিছতেই এতিয়া অবৈধভাৱে নিৰ্মাণ কৰা হৈছিলে হোটেলখন। মধ্যপ্ৰদেশৰ বিজেপি নেতাৰ বিৰুদ্ধে এতিয়া আৰক্ষী প্ৰশাসনৰ এই কঠোৰ ব্যৱস্থা দেখিবলৈ পোৱা গৈছে। মিশ্ৰী চান্দ গুপ্তাৰ হোটেলত প্ৰশাসনৰ এই হাতোৰা, ডাইনামাইট ব্যৱহাৰ কৰি কেইছেকেণ্ডমানৰ ভিতৰতে 4 মহলীয়া হোটেলখন ভাঙি পেলোৱাৰ দৃশ্য দেখিবলৈ পোৱা গৈছে। মুঠ 60টা ডাইনামাইট ব্যৱহাৰ কৰা হয় উচ্ছেদ অভিযানত। অবৈধভাৱে নিৰ্মাণ কৰিছিল প্ৰকাণ্ড হোটেলখন। নিৰ্বাচনৰ সময়ত গাড়ীৰে ঠেটেলিয়াই এজনক হত্যাও কৰিছিল মিশ্ৰী চান্দ গুপ্তাই। গুৱাহাটী পৌৰ নিগমৰ ডেডলাইন উকলিল। মটৰ সংযোগী ৰিক্সাক এসপ্তাহৰ সময়সীমা দিছিল নিগমে। এসপ্তাহৰ ভিতৰত মটৰ বিচ্ছিন্ন নকৰিলে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছিল নিগমে। আৰু নিগমৰ এই জাৰি কৰা নিৰ্দেশৰ সময়সীমা মঙলবাৰে উকলিল, কিন্তু নিগমৰ নিৰ্দেশ অনুসৰি এতিয়াও ৰিক্সাত মটৰ সংযোগ অব্যাহত আছে। এসপ্তাহৰ ভিতৰত মটৰ বিচ্ছিন্ন নকৰিলে ৰিক্সাসমূহৰ ব্যৱস্থা লোৱাৰ কথা কৈছিল নিগমে, কিন্তু সেয়া কাৰ্যক্ষেত্ৰত শূন্য। কি ব্যৱস্থা ল'ব পৌৰ নিগমে সেয়া পৰৱৰ্তী সময় লক্ষণীয় হ'ব, কিন্তু কোনোধৰণৰ বেটাৰী এতিয়ালৈকে সংযুক্ত হোৱা নাই। পৌৰ নিগমৰ যি ডেডলাইন সেয়া উকলিছে। মটৰ সংযোগী ৰিক্সাক এসপ্তাহৰ সময়সীমা দিছিল নিগমে। এসপ্তাহৰ ভিতৰত মটৰ বিচ্ছিন্ন নকৰিলে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছিল আৰু এতিয়াও কিন্তু বহু ৰিক্সাত বেটাৰী সংযুক্ত হৈ আছে। আৰু আগবঢ়াইছো এখন সভাত হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট। গুৱাহাটী পৌৰ নিগমে যিহেতুকে এসপ্তাহৰ সময়সীমা দিছিলে, গতিকে এসপ্তাহৰ সময়সীমাৰ ভিতৰত মটৰ সংযোগী ৰিক্সাসমূহে প্ৰকৃততে সেইসমূহ মটৰ বিচ্ছিন্ন কৰিলে নে নাই তাক আমি পৰ্যবেক্ষণৰ কাৰণে ইতিমধ্যে গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট সংগ্ৰহ কৰিছো আৰু সেই উদ্দেশ্যে এই মুহূৰ্তত 6 মে'ৰ উৰণীয়া সেতুৰ তলত উপস্থিত আছো আৰু পৰে পৰে দেখুৱাম যে আচলতে মটৰ সংযোগ বিচ্ছিন্ন হৈছে নে নাই ৰিক্সাসমূহত, সেয়া আমি দৃশ্যমান দেখিবলৈ লৈছো। এই মুহূৰ্তত এখনৰ পিছত আনখনকৈ ৰিক্সা আমি দেখিবলৈ চেষ্টা কৰিম যে এই মুহূৰ্তত যদি চাওঁ এখন দৃশ্য আমাৰ চকুত পৰিছে যে ইয়াত মটৰ সংযোগ হৈ আছে আৰু মটৰ সংযোগ কৰি তেখেতসকলে ৰিক্সা চলাইছে। আমি দেখিছো যে ইয়াত ৰিক্সাত যি চেইন থাকিব লাগে সেই চেইনো বিচ্ছিন্ন হৈ আছে। অৰ্থাৎ গুৱাহাটী পৌৰ নিগমে যিখন জাননী জাৰি কৰিছে যে এসপ্তাহৰ সময়সীমা দিছিলে, সেই এসপ্তাহৰ সময়সীমা এই মুহূৰ্তত কাৰ্যকৰী হোৱা দেখিবলৈ পোৱা হোৱা নাই। আন এখন ৰিক্সালৈ আহিছো আমি। ইয়াত দেখিবলৈ পাইছো যে এইখন একেই বেটাৰী সংযোগী যা মটৰ সংযোগী যিখন ৰিক্সা, সেই মটৰ সংযোগী ৰিক্সাত এইমতে ইয়াত মটৰ সংযোগ হৈ আছে আৰু যিডাল চেইন সেই চেইন সম্পূৰ্ণৰূপে কৰ্তন আছে। গতিকে স্বাভাৱিকতে ক'ব পাৰি যে গ্ৰাউণ্ড জিৰ' ৰিপৰ্টৰ পৰা এটা কথা যে গুৱাহাটী পৌৰ নিগমে যিখন জাননী জাৰি কৰিছিলে সেই জাননী অনুসৰি এই মুহূৰ্তত মটৰ বিচ্ছিন্ন কৰা হোৱা দেখিবলৈ পোৱা হোৱা নাই ই ৰিক্সাসমূহত। এখন জাননী দিছিলে গুৱাহাটী পৌৰ নিগমে, আপোনালোক অৱগত হয়? হয়, জাননী দিছিলে, গম পাইছোঁ। তেনেহ'লে আমাৰ ধৰক দুখীয়া মানুহ ইমান কষ্ট কৰি ৰিক্সাটো কিনিছোঁ, এতিয়া চৰকাৰে বন্ধ কৰি দিলে আমি কেনেকৈ চলিম? আমাৰ চিন্তাটো চৰকাৰে কৰক, বেলেগ এটা লাইন দিলক, দিয়ক কৰি খাম আমি। আগত পেট্ৰল মাৰিছোঁ বহুত কষ্ট হৈছে, এতিয়া পেট্ৰলটো বন্ধ হৈছে, এইটো ওলাইছে এইটো মাৰি আছোঁ, 450 টকা দিনৰ দিন কাম কৰোঁ। কিন্তু যিহেতুকে আপোনালোকৰ বাহনসমূহৰ স্পীডৰ গতিবেগ যিটো আৰু আনফালে যদি হয় চকাৰ তাৰ পৰিধিটো যিটো, সেয়াই আটাইতকৈ দুৰ্ঘটনা সংঘটিত হৈ আহিছে। দুৰ্ঘটনাটো ধৰক চব গাড়ী হোৱা, 2 চাকা ট্ৰেক আছে, 4টা ব্ৰেক আছে চাকাত, সেইটো এক্সিডেণ্ট হৈ যায়। এক্সিডেণ্ট যিটো হোৱাৰ হ'বই আৰু, আমিতো লাহে চলাওঁ, বেলেগ গাড়ী আহি পিছফালে খুন্দা মাৰি দিয়ে এক্সিডেণ্ট হৈ যায়।
কিন্তু যি ধরনের আসলে জাননী জারি করা হয়েছিল আপনাদের সময়মতে সেয়া সময় বিচ্ছিন্ন করব লাগিছিল, ব্যাটারি সমূহ সংযোগ মটর সমূহ উলিয়াব লাগিছিল, কিন্তু সেয়া করা দেখি পোৱা নগল। এইটো করা নাই, আমি করলে চলিম কেন, আমার পরিয়ালটা কেন চলবে, এটা খুলিলে পেট্রোল তো আমি মারব নোৱাৰো, তিনটা মানুষ টানব নোৱাৰো, এটা আমি